মাজুলীত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা মিত্রদলৰ সভাত কেইবাটাও গুরুত্বপূর্ণ মন্তব্য মুখ্যমন্ত্রীগৰাকীৰ। মাজুলীৰ 6000 মহিলাক প্ৰদান কৰিব অৰুণোদয় আঁচনি। 2026 চনৰ নিৰ্বাচনৰ পূৰ্বে মাজুলী যোৰহাট দলঙৰে মাজুলীলৈ আহি সেলেক্ট ধুনাগুৰিৰে উভতিব মুখ্যমন্ত্রীগৰাকী। বিজেপি দলৰ পৰা মনোনয়ন বিচৰা সকলোকে ভুবন কামক সহযোগ কৰিবলৈ আহ্বান। বিধায়কবিহীনভাৱে মাজুলীবাসীয়ে যথেষ্ট কষ্ট অনুভৱ কৰি আছিল বুলি মন্তব্য মুখ্যমন্ত্রীগৰাকীৰ। মাজুলীৰ সত্ৰসমূহৰ নবীকৰণ, চিকিৎসা সেৱাৰ উন্নতি, কৃষি ক্ষেত্ৰত উন্নয়ন আৰু সৰ্বাংগীন মাজুলীৰ উন্নতিৰ বাবে কাম কৰা হ'ব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই। 10 মেৰ পৰা পুৰুষানুক্ৰমে চলি অহা মাটি ম্যাদি কৰা হ'ব মাজুলীত, এই মন্তব্যও কৰে মুখ্যমন্ত্রীগৰাকীয়ে। এই মাহৰ ভিতৰতে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি মোকলাই দিয়া হ'ব বুলিও মন্তব্য কৰে মুখ্যমন্ত্রীগৰাকীয়ে। ব্রহ্মপুত্র বোর্ডক লৈ মাজুলীবাসীর অসন্তুষ্টির পরিপ্রেক্ষিতে যদি ভাল কাম নকরে 6-7 মাহৰ ভিতরতে মাজুলী এৰিব লাগিব ব্রহ্মপুত্র বোর্ডে। মাজুলীত বিজেপি প্রার্থী ভুবন কামৰ মনোনয়ন দাখিল, হাজার হাজার দর্শকক লগত লৈ দাখিল করলে মনোনয়ন পত্র, মনোনয়ন প্রদান কৰিবলৈ আহি বিহু মারিলে বিমল বৰাই। আজি অসমৰ মিচিং জনগোষ্ঠী আৰু অসমবাসী ৰাইজে আলি আই লিগাং পালন কৰিছে। মই সকলোকে আলি আই লিগাঙৰ শুভেচ্ছা জনাইছোঁ। বিশ্ব মহাবীৰ চিলাৰায় দিৱসত তেখেতৰ প্ৰতিও আমি আমাৰ সশ্ৰদ্ধ প্ৰণিপাত জনাইছোঁ। আজি এনে এক পবিত্ৰ আৰু মংগলময় দিনত ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী, অসম গণ পৰিষদ সন্মিলিত গণশক্তিৰ সমৰ্থিত প্ৰাৰ্থী ভুৱন কামে মাজুলী উপ নিৰ্বাচনৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিছে। আমি সকলোৱে শুভেচ্ছা জনাইছোঁ আৰু মাজুলীবাসী ৰাইজৰ শ্ৰীচৰণত সেৱা জনাই ভুৱন কামক বিপুল ভোটত বিজয়ী কৰিবৰ বাবে আহ্বান জনাইছোঁ। মাজুলীত এতিয়া উন্নয়নৰ ধুমুহা, মাজুলী ৰাইজে যি বিচাৰিছিলে যেনেকে বিচাৰিছিলে আমি কৰাৰ বাবে প্ৰচেষ্টা কৰি আছোঁ। ৰাইজে আমাক আশীৰ্বাদ কৰিছে। এতিয়া বিৰোধী পক্ষৰ নামবিলাক লৈ যি নাম মানুহে পাহৰি গ'ল যোৱা 6 বছৰত আৰু মনত কিয় পেলাম, মই বিশ্বাস কৰোঁ যে যোৱা 9 মাহত আৰু তাৰ আগৰ 5 বছৰত যি ধৰণে মাজুলীক লৈ আমি প্ৰতিশ্ৰুতি দিছিলোঁ প্ৰত্যেকটো প্ৰতিশ্ৰুতি পালন কৰাৰ বাবে আমি সৰ্বাংগীন প্ৰচেষ্টা কৰিছোঁ। নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ আশীৰ্বাদত আজি ৰাজ্য চৰকাৰে মাজুলীৰ সৰ্বাংগীন বিকাশৰ বাবে কাম কৰিছে। এইবাৰ আপোনালোকে চাব যে অত্যন্ত অভিলেখ সংখ্যক ভোটত আমি মাজুলীৰ পৰা বিজয়ী। 2026 চনত যেতিয়া মই ইলেকশ্যন কেম্পেইন কৰিব আহিম যোৰহাটৰ পৰা মাজুলীলৈ দলঙেদি আহি বিহপুৰীয়া হৈ ওলাই যোৱাৰ মনত ইচ্ছা আছে। গাড়ী দিয়ে যদি নেদেখাজনে আশীৰ্বাদ কৰে নাই চাওক, অসমত কিছুমান নাম আছে, এইবিলাক নাম আমাৰ কিছুমান জনগোষ্ঠীৰ প্ৰতি অতি বিৰোধী। এনেকুৱা নাম আছে কুকুৰ মুখা, ভাল নহয়। এনেকুৱা কিছুমান নাম আছে চাৰাপ, এনেকুৱাটো ভাল নহয়। আৰু কিছুমান একদম জনগোষ্ঠীসমূহক অপমান কৰি কিছুমান গাঁও আৰু চহৰৰ নাম আছে। সেইবাবে অসমীয়া সংস্কৃতিৰ অনুৰূপ যিবিলাক নাম অসমীয়া মানুহে ভাল পায় তেনেকুৱা নামেৰে আমি নতুনকৈ নামবিলাক নামাকৰণ কৰিব খুজিছোঁ। কিন্তু ইয়াত কোনো জোৰ জবৰদস্তি নাই, চৰকাৰে নকৰে। পৰ্টেল এটা খুলিব, গাঁৱৰ ৰাইজে পুৰণা নামটো দিব আৰু নতুন ৰাইজৰ নামটো ৰাইজে প্ৰস্তাৱ কৰিব। যদি কোনো ৰাইজে প্ৰস্তাৱেই নকৰে তেতিয়া নাম সলনি নহয়। এইটো চৰকাৰে কিবা কোনো নাম এটা জাপি নিদিয়ে, ৰাইজে সভা কৰি নাম এটা দি সেই নামটো পৰ্টেলত তুলিব। DC আকৌ গৈ খবৰ কৰিব যে এইটো নাম আপোনালোকে সৰ্বসন্মতিক্ৰমে দিছে নে নাই, বোলে আমি দিছোঁ, তেতিয়াহে নামটো। প্ৰক্ৰিয়াটো মই ভাবিছোঁ যে অহা 7 দিনৰ ভিতৰত আমি পৰ্টেলটো লঞ্চ কৰি দিম। আৰু কিন্তু এইটো কোনো এনেকুৱা নহয় যে কোনোবাই দিবই লাগিব। ধৰক চাৰাপ ভাতৃৰ নামটো মইহে বেয়া পাইছোঁ, লোকেল ৰাইজে হয়তো ভালো পাই থাকিব পাৰে। ধৰক কুকুৰ মোটাৰ নামটো মই বেয়া পাইছোঁ, কিন্তু ৰাইজে হয়তো ভাল পাব পাৰে। বহু ৰাইজে হয়তো ঐতিহ্যৰ খাতিৰত নামটো পৰিৱৰ্তন নকৰোঁ বুলিও ক'ব পাৰে, আমাৰ কোনো আপত্তি নাই। খালি ৰাইজৰ আমি মতামত ল'ম। কিন্তু যিবিলাক নাম আমাৰ অলৰেডি ঐতিহ্য বা সংস্কৃতি বা নাম সেইবিলাক আমি বদলি কৰিব
মাজুলীৰ উপনিৰ্বাচনৰ বতাহ গৰম হৈ পৰিছে। শাসক আৰু বিৰোধীয়ে প্ৰাৰ্থিত্ব ঘোষণাৰ পাছতেই আজি 99 নং মাজুলী বিধানসভা সমষ্টি বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী ভুৱন গামৰ হৈ মনোনয়ন পত্ৰ দাখিল কৰা সভাত উপস্থিত থাকে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। লগতে উপস্থিত থাকে কেবিনেট মন্ত্ৰী ৰমেশ পেগু, বিমল বৰা, লখিমপুৰৰ বিধায়ক মানৱ ডেকা, নৱকুমাৰ দলে, ডিব্ৰুগড়ৰ বিধায়ক প্ৰশান্ত ফুকন, খগবৰ সভাপতি কৃষিমন্ত্ৰী অতুল বৰা, ৰাজ্যিক সভাপতি ভৱেশ কলিতাকে প্ৰমুখ্য কৰি বহু দলীয় কৰ্মী উপস্থিত থাকে। হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ জিলা নিৰ্বাচনী বিষয়া কাৰ্যালয়ত ভুৱন গামৰ মনোনয়ন দাখিলৰ সময়ত উপস্থিত আছিল সাংসদ প্ৰদান বৰুৱা আৰু মন্ত্ৰী ৰমেশ পেগু। নিউজ ডেস্ক, খবৰ লাইভ।